জীবনটক ভাল পাওঁ, তেওঁৱে মোৰ এতিয়া চব। আৰু তেওঁৰ যদি কিবা হয় মই জীয়াই নাথাকোঁ, আৰু তাৰ দায়ী হবি তই। তাই কেৱল এতিয়া আপোনাৰ, কেৱল আপোনাৰ, আৰু কাৰো নহয়। বাঢ়ি যায় এই ভিৰ নিৰ্জনতাৰ, বৰ কোলাহল কিনো চিঞৰ নিশব্দতাৰ, ৰঙানীলা জন্মেৰা পোহৰৰ, শুই যাওঁ মই নুশুৱাই মহানগৰ, দূৰ কৰবা কাৰ দুচকু থৈ অহাম, সেই হাঁহিবোৰ বিচাৰো মায়াবী ৰাতিৰ বুকু। চিটি লাইট কাণে কাণে কি কৈ যায়, জানো মই তোৰ খং উঠি আছে, কিন্তু মই কাজিয়া কৰোঁ বুলি কৰা নাছিলোঁ। হঠাতে জানো প্লাৱনৰ কি হৈ গ'ল, সি মাৰপিট কৰিবলৈ ধৰিলে। বৰ্ষা, মই আৰু এইবোৰ কথা কেতিয়াও তাক নকওঁ, খালি তই মোক নমতাকৈ নাথাকিবি। তই নাজান তাৰ খংটোৰ কথা, কি দৰকাৰ পৰিছিল এইবোৰ কৰিব, ধেমালি কৰে নেকি এইবোৰ? ধেমালিহে কৰিছিলোঁ, ধেমালিতে তোক এবাৰ ভাল পাওঁ বুলি কোৱাৰ অধিকাৰ নাইনে? দে সেইবোৰ বাদ দে, তই ভাল পাৱ সৰু মাছ আনিছো নহয়, বল ভাত খাওঁ, বল বল। এই মাৰ মাৰ মাৰ, তই তোমাক খাম, এবাৰ তোমাক খাম। ৰশ্মি, এই ইয়াক মই খাম এতিয়া, খালো ইয়াক মই। হে নহব নহব, এ বেছি কৰি নাথাকিবি। প্লাৱন, তই মা, দেউতা, ঐ প্লাৱন, কি কৰিছ এইবোৰ? এৰি দে তাক, এৰি দে, এৰি দে তাক, এৰি দে, এৰি দে,
তোর নিচিনা মূর্খ মই নেদেখিল, বৰষাৰ দৰে ছোৱালীক তই চিনি নাপালি। আরে বৰষাৰ দৰে ছোৱালীক তই সন্দেহ কৰ, এয়াই তোর ভাল পোৱা? হ্যাঁ ভাল পোৱা। বৰষা মোক ক্ষমা কৰি দিবি, পাগল হৈ গৈছিলো, পাগল হৈ গৈছিলো, মোক ক্ষমা কৰি দে। খুড়া মই আপোনাৰ মৰি ধৰিছো, মোক যে ক্ষমা কৰি দিয়ে, খতিকৰ কাৰণে মোক কিয় গ'ল মোৰ নিজে গম নাপাওঁ। খতিকৰ কাৰণে মই এনেকুৱা লাগিছিল যে মোক বৰষাৰ মুখেৰে তই ক'বলৈ গুচি গৈছে গ'ল, সেইকাৰণে মই এনেকুৱা কৰি পেলাইছিলো। খুড়া মোক ক্ষমা কৰি দিয়ক, মোক ভুল নুবুজিব, মোক কিবা এটা হৈছিলে কাৰণে মই এনেকুৱা কৰিছিলো। মই যাম গৈ দে, মই যাম গৈ, কালি তই মোক খং কৰি নাথাকিবি। কি কৰি আছ? গুৱাহাটীৰ পৰা ল'ৰা আহিছে বৰষাক চাবলৈ। কি অজাৰ মই এতিয়া যা।
কি করো কি না করো এনেকুৱা লাগিছিলে মোৰ। ৰখা, ক'ত আছা তুমি? দাদা, মই যাম আপোনাৰ লগত। মোৰ এই ভুলত প্ৰায়শ্চিত্ত কৰিবলৈ এটা মাত্ৰ সুযোগ দিয়ক মোক। তুমি থাকা, মই আহিছো।
মই তোমাৰ যোগ্য নহয়। মই তোমাৰ ওপৰত অবিশ্বাস কৰিলোঁ। মই তোমাৰ যোগ্য একেবাৰে নহয়। আপুনি যোগ্য হয়, মইহে আপোনাৰ যোগ্য নহয়। আপুনি তেনেকৈ কিয় কৈছে? দুখটো মোৰহে। মই আপোনাক সকলোখিনি কথা খুলি ক'ব লাগিছিল, কিন্তু মোক বিশ্বাস কৰক, মোৰ মনত একো পাপ নাছিল। যি পাৰোঁ যেনেকৈ পাৰোঁ সকলোৰে ভালেই চিন্তা কৰি আছিলোঁ, কিন্তু সফল নহ'লোঁ। তোমাৰ গাত একো ভুল নাই বৰষা, তোমাক আমাৰ ঘৰখনে পাই বহুতেই সুখী। প্লাৱনে আমাক গোটেইখিনি কথা ক'লে, মইহে তোমাক ভুল বুজিলোঁ। তুমি মোক ক্ষমা কৰি দিয়া বৰষা। অ' বৰষা, মই জানো মই ক্ষমাৰ যোগ্য নহয়, তথাপি তোক কৈছোঁ, মই পাৰিলে ক্ষমা কৰি দিবি। নিজৰ স্বাৰ্থত অন্ধ হৈ পাহৰি গৈছিলোঁ, কি সঁচা কি মিছা একোৱেই ধৰিব পৰা নাছিলোঁ, আৰু নিজৰ ভুলৰ কাৰণে আজি মই তোক হেৰুৱালোঁ, আৰু সি একেই ভুল কৰি তোৰ আজি সুখৰ সংসাৰখন খেলি মেলি কৰি দিলোঁ। পাৰিলে তই মোক ক্ষমা কৰি দিবি, মই আৰু ইয়াত নাথাকোঁ দে, মই ইয়াৰ পৰা বহুত দূৰলৈ গুচি যাম, খালি তই মোক ক্ষমা কৰি দিবি, মোক যে ভুল নুবুজ আৰু। শেষ ভালে সব ভাল বৰষা, বল ঘৰলৈ বল। ঘৰত চবে তোলে চিন্তা কৰি আছে নহয়, আৰু খুৰা খুৰীও কথাটো গম পালে বেছি চিন্তাত পৰিব, বল। পাৰিবানে মোক ক্ষমা কৰিব? মই আকৌ নতুনকৈ আমাৰ ঘৰখন সজাব বিচাৰিছোঁ, যাবানে তুমি মোৰ লগত? তুমি নাথাকিলে সেই ঘৰখন ঘৰ হৈ নাথাকে বৰষা। বোলা না, ঘূৰি যাওঁ আকৌ আমি। যাওঁ বোলো ঘৰলৈ। দিগন্তই কৈছিল আপুনি ৰাতিপুৱাৰ চাহকাপ বৰ ধুনীয়াকৈ বনায়, আমিও একো খোৱা নাই নহয়, ব'লক একেলগে খামগৈ। নাই নাই, যদি আপুনি বেয়া নাপায় দিয়ক ব'লক, বৌ ঘৰলৈ যাওঁ ব'লক। ঠিক আছে ব'লা। ভালে আছো তই? অঁ দেউতা, মোৰ ভালেই। তোমালোকৰ? তোমালোকে ইমান চিন্তা কৰি নাথাকিবা, ইয়াত চব ঠিক আছে। খোৱা লোৱা ভালকে কৰিছানে? আৰু মাৰ? দিগন্তৰো ভালেই দেউতা, তুমি এইবোৰ একো চিন্তা কৰি নাথাকিবা। মই জানো তোৰ একো বেয়া হ'ব নোৱাৰে। অ হ'ব, মই সুখী,
বিরাট সুখী। ঠিক আছে দেতা, রাখো দিয়া। রাখো দে। এদিন খালে মই নমৰগিয়া। আজি মই কাৰো কথা নুশুনো। মই বজাৰলৈ যাম আৰু বস্তুকেইটা লৈ আহো। তুমি কেৱল ভাতকেইটা ভালকৈ ৰান্ধা, তাৰপিছত আমি দুয়ো ধুনীয়াকৈ খাম।